নমস্কাৰ আপোনালোক সকলোকে মোৰ চেনেল নেভাৰ কিবা বেদীলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ আজি এটা বিশেষ টপিক লৈ পেলাই ভিডিঅ'টো বনোৱা হৈছে টপিকটোৰ নাম হৈছে স্পীকাৰ প্ৰটেম আৰু এইটো এটা খুবেই ইম্পৰ্টেণ্ট টপিক হয় আৰু এই টপিকটোলৈ যোৱাৰ আগতে আমি জানিব লাগিব টপিকটো ক'ৰ পৰা আহিছে এই টপিকটো হৈছে ইণ্ডিয়ান পাৰ্লিয়ামেণ্টৰ পৰা আৰু ইণ্ডিয়ান পাৰ্লিয়ামেণ্টৰ বিষয়ে যেতিয়া আমি আলোচনা কৰোঁ ইণ্ডিয়ান পাৰ্লিয়ামেণ্টৰ বিষয়ে আলোচনা কৰোঁতে আমি তাতে তিনিটা পাৰ্ট পাওঁ আমাৰ যি ইণ্ডিয়ান পাৰ্লিমেণ্ট আছে সেই পাৰ্লিমেণ্টৰ তিনিটা ইম্পৰ্টেণ্ট পাৰ্ট এটা হৈছে প্ৰেছিডেণ্ট এটা ৰাজ্যসভা আৰু এটা লোকসভা সেই লোকসভাৰ ভিতৰতে এই টপিকটো পৰে সেই টপিকটোৰ নাম হৈছে স্পীকাৰ প'ৰ্টেম আৰু স্পীকাৰ প'ৰ্টেমৰ বিষয়ে এইটো কাৰণে আমি জানিব লাগে কাৰণ এই টপিকটোৰ বিষয়ে সাধাৰণতে পৰীক্ষাত কেইবাবাৰো প্ৰশ্ন আহিছে আৰু যিকোনো কম্পিটিটিভ এক্সামৰ স্ক্ৰিণিং টেষ্টত আৰু এ পি এছ চি প্ৰিলিমছ আৰু অন্যান্য সৰ্বভাৰতীয় পৰীক্ষাৰ যিকোনো পৰীক্ষাতে এই প্ৰশ্নটো আহে স্পীকাৰ প্ৰদ্ৰেমৰ বিষয়ে আৰু জানাটো খুবেই দৰকাৰী আৰু এইটো মেইনছতো কেতিয়াবা আপোনাৰ লগৰ শ্বৰ্ট নোটছত আহিব পাৰে আৰু আগতে আহিছে এতিয়া স্পীকাৰ প্ৰড্ৰেমৰ বিষয়ে আমি যেতিয়া জানিবলৈ আৰম্ভ কৰোঁ তেতিয়া স্পীকাৰ প্ৰডেমক কোনে এপইণ্টমেণ্ট দিব স্পীকাৰ প্ৰডেমক এপইণ্টমেণ্ট দিব প্ৰেছিডেণ্টে আৰু প্ৰেছিডেণ্টে এপইণ্টমেণ্ট দিয়াৰ লগে লগে আমি এইটো কথা বুজি পাব লাগিব যে তেখেতক কিহৰ কাৰণে এপইণ্টমেণ্টটো দিয়া হয় এইটো কাৰণে দিয়া হয় যে যিখন একজিষ্টিং নিউলি ইলেক্টেড লোকসভা আছে সেই নিউলি ইলেক্টেড লোকসভাৰ প্ৰথমখন মিটিং হোৱাৰ আগতেই যিজন একজিষ্টিং স্পীকাৰ থাকে তেখেতে তেখেতৰ অফিচটো ভেকেণ্ট কৰি দিয়ে তেতিয়া এই ভেকেণ্ট অফিচটো স্পীকাৰৰ যেতিয়া অফিচটো ভেকেণ্ট হয় নতুন এজন স্পীকাৰ ইলেক্ট নোহোৱালৈকে জি অ'ট লোৱাৰ বা শপত গ্ৰহণৰ যি কাৰ্যসূচী থাকে সেইটো এজন স্পীকাৰে ল'ব লাগে আৰু সেই স্পীকাৰজনকে প্ৰটেম স্পীকাৰ বুলি কোৱা হয় তেখেতক এপইণ্টমেণ্ট কোনে দিব প্ৰেছিডেণ্টে দিব আৰু যিহেতু এপইণ্টমেণ্ট প্ৰেছিডেণ্টে দিছে স্বাভাৱিকতে আমি জানিব লাগিব যে তেওঁৰ অ'থ কোনে ল'ব তেখেতৰ অ'থ ল'ব প্ৰেছিডেণ্টে আৰু তেখেতে তেখেতৰ যিখিনি পাৱাৰ সেই পাৱাৰখিনি কাৰ লগত একে হ'ব এজন এক যেতিয়া আগতে যিজন এজন একজিষ্টিং স্পীকাৰ থাকে তেখেতৰ সৈতে পাৱাৰসমূহ তেওঁৰ একেই হ'ব আৰু আমি লগতে এইটো জানিব লাগিব যে যিখিনি নিউলি ইলেক্টেড মেম্বাৰ থাকে লোকসভাৰ সেই মেম্বাৰসকলৰ শপতগ্ৰহণ বা অ'থ কোনে লৈ স্পীকাৰ প'ৰ্টেমেল হ'ব লগতে তেখেতে আৰু কি কামত সহায় কৰিব তেখেতে সহায় কৰিব এজন নতুন পাৰ্মানেণ্ট স্পীকাৰ এপইণ্ট কৰিবৰ বাবে পাৰ্মানেণ্ট স্পীকাৰজন এপইণ্ট কৰিবৰ বাবে আৰু নতুনকৈ ইলেক্ট হোৱা লোক লোকসভাৰ যিখিনি মেম্বাৰ থাকে এম পি তেওঁলোকৰ শপতগ্ৰহণত তেওঁ সহায় কৰে আৰু কেতিয়া একজিট হ'ব যেতিয়াই নতুন এজন স্পীকাৰ নতুনকৈ এপইণ্টমেণ্ট পাব আৰু যেতিয়া প্ৰথমখন ফাৰ্ষ্ট মিটিং ল লোকসভাৰ যেতিয়া নতুন নিউলি ইলেক্টেড যিজন স্পীকাৰ থাকিব তেখেতে আৰম্ভ কৰাৰ লগে লগে প্ৰ' টেম স্পীকাৰৰ অফিচটোৱে ফাংচনিং কৰাটো বন্ধ কৰে বা একজিট কৰে আৰু এইখিনিয়ে আছিলে প্ৰ'টেম স্পীকাৰৰ বিষয়ে যদি আপোনালোকে তথ্যখিনি গম পাই ভাল পালে তেনেহ'লে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু এনেধৰণৰ ক্ৰুচিয়েল আৰু ইম্পৰ্টেণ্ট ইনফৰ্মেশ্যনবোৰ পাবৰ বাবে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু বেলাইকনটো প্ৰেছ কৰি দিব ধন্যবাদ